হেল্ল' এভৰি ওৱান, ব্লগটো কাইলৈ ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিম, কিন্তু এতিয়া দেখাই দিছোঁ আৰু ৰাতি আমি কি খাই থাকোঁ। এয়া মই নাখাওঁ অৱশ্যে, অকলে কুকিলে খাব জাষ্ট মই দেখুৱাই দিছোঁ মানে মোৰ মানুহ। হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং। আৰু মই আজি চাহৰ কাপ হাতত লৈ ভিডিঅ' ষ্টাৰ্ট কৰি দিছোঁ, আৰু এয়া মোৰ গৰম গৰম চাহ আৰু ৰুটি লগতে চচ, ইয়াম্মি। ৰাতিপুৱা একদম ব্ৰেকফাষ্টত দেখিছে নহয় ৰুটি খাই লৈছোঁ, মানে মায়ে আজি ৰুটি বনাইছে আৰু ইমান টেষ্টি বনাইছে, মই একে দুখনকৈ লৈছোঁ। আৰু ব্ৰেকফাষ্ট মানে মই আকৌ একেবাৰে কাপোৰ কানি ধুই মেলি কাম বন কৰি আজৰি, মাত্ৰ নিজৰ ৰুমটো চাফা কৰিবলৈ আছে। আৰু এয়া কাপোৰ কানি ধুই মেলি আজৰি, কিন্তু বতৰ পিছে বেছি ভাল নহয়, তথাপিও উপায় নাই আৰু, কাপোৰকেইটা ধুই মেলি আজৰি হৈ ল'লোঁ। আৰু মানুহটো যে ইমান দেৰিকৈ উঠে সেইকাৰণে সদায় মোৰ ৰুম চাফা কৰা সদায়েই দেৰি হয়। আৰু এই বেড কভাৰখন যে, এই বেড কভাৰখন মই বিয়াত বিয়াৰ আগে আগে কিনিছিলোঁ, মানে লগত আনিবলৈ বুলি। আৰু এখন মই একচুৱেলি অনলাইন কিনিছিলোঁ, ইয়াৰ ডেছক্ৰিপশ্যন বক্সত মই যদি পাৰোঁ লিংকটো দি দিম। বৰ ধুনীয়া, মানে কাপোৰটো বৰ ধুনীয়া আৰু গাৰু কভাৰকেইটা যে বহুত ডাঙৰ ডাঙৰ। আপোনালোকে ইচ্ছা কৰিলে কিনিব পাৰিব, মই ডেছক্ৰিপশ্যন বক্সত বাৰু লিংকটো দি দিম বিচাৰি পেলাই। এনেকুৱা নহ'লেও বেলেগ হ'লেও মই আপোনালোকক বিচাৰি পেলাই দি দিম। ৰাতিপুৱাৰ পৰা বুলি ভিডিঅ'টো মানে ডিৰেক্টলি আপোনালোকৰ লগত কথা পাতিবই পৰা নাই, মই সেই ভইচ অভাৰ কৰি কৰি থাকোঁতে গৈছে। আৰু দিনত আছিল আচলতে, আজি ধেৰ কিবা কিবি কাম উলিয়ালোঁ। দেওবাৰ বেলেগৰ দেওবাৰ যায় একদম ধুনীয়াকৈ ঘূৰি ফুৰি, মানে ক'ৰবাত বাহিৰত ফুৰিব যায় বা কিবা কিবা মানে এনজয় কৰে, কিন্তু মোৰ দেওবাৰ ঘৰৰ ফিল্টাৰ চাফা কৰা, ফ্ৰিজ চাফা কৰা সেইবিলাক, কাৰণ গোটেই দিনকেইটা ছুটি নাপাওঁৱেই। ধৰক সোমবাৰৰ পৰা শনিবাৰলৈকে স্কুলে থাকে, সেইকাৰণে একেবাৰে সময় নাপাওঁ ঘৰখন অকণমান কিবা গতি লগাওঁ বুলি ভাবিলোঁ। সেইটো কাৰণে দেওবাৰ দিনটো যিখিনি পাৰোঁ কৰোঁ আৰু অলপ চলপকৈ, ইমানটো নোৱাৰিয়ে, কাৰণ সেই 12টা বজাৰ পৰা আকৌ ভাতৰ খেল আহি যায়, ভাতত লাগিব লাগে। আকৌ পাকঘৰত সোমালে তাৰপাছত আৰু আপুনি বেলেগ কামৰ কথা ভাবিব নোৱাৰে, নহয় জানো, বেলেগৰ নাজানো, কিন্তু মই অকণ মানে লেজিও আচলতে, সেইটো কাৰণে নহয়গৈ কামবিলাক মেনেজ। তাৰপিছতে আজি খুৰা খুৰী ববিতাই বৰমা তেওঁলোকো আহিলে, তেওঁলোকৰ ছোৱালীকেইজনীও আহিলে, কিন্তু ভিডিঅ' কৰিব থাকি গ'ল, ইমান দিনৰ মূৰত আমাৰ ঘৰতে আহিছে, সেইটো কাৰণে কথা পাতোঁতে গ'ল। আৰু সেয়া এতিয়া, সেইটো কাৰণে মোৰ আকৌ কথা এটাও হয়, মই অকলে যেতিয়া থাকোঁ তেতিয়াহে মোৰ ভিডিঅ' কৰিবলৈ মনত পৰে, মোৰ মানুহ থাকিলে সেইখিনি সময় মই পাহৰি যাওঁ, কিয় নাজানো, মই ফিউজ হৈ যাওঁ মানুহজনী। আৰু এতিয়া ভাবিছোঁ দুযোৰমান কাপোৰকে দেখুৱাওঁ, কাৰণ এখেত আকৌ আহি পাবহিয়ে হ'ল, এখেত আহি পালেহি আকৌ চাহৰ লেঠা লাগিব নহয়, গতিকে তেওঁ নাহোঁতেই মই দুযোৰমান কাপোৰ দেখুৱাই লওঁ ৰ'ব দেই। মই বেছি এনেকৈ ওপৰলৈ দিব লগা হৈছে কেমেৰাটো, হেৰি কি মোবাইলটো মানে হেৰি হ'ল, অক্টোপাছ ট্ৰাইপডাল কৰিছোঁ, ট্ৰাইপডালত থৈ পেলাই কৰিছোঁ, এটা চাপৰ মানে, সেইটো কাৰণে এনেকৈ ওপৰলৈ দিবলৈ কৰিছোঁ, মই মিলাব পৰা নাই। আৰু ফাৰ্ষ্ট গিফ্ট এইটো দেখাই দিওঁ, ওপৰতে এখনেই আছিলে, সেইটো কাৰণে দেখুৱাইছে ফাৰ্ষ্ট গিফ্ট বুলি নহয়, এইখন দিছিলে, এখন মুগাৰ মেখেলা। এই মই যে কৈছিলোঁ দুবছৰ পাছত কইনা ফুৰিব গৈছোঁ বুলি, তাত মানে মাহী শাহুৰ ডাঙৰ বাজনীয়ে দিছে, ডাঙৰ ছোৱালীজনীয়ে দিছে এখন মুগাৰ মেখেলা, মোৰ কিন্তু বহুত ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু মই এযোৰ কাপোৰ মানে পিন্ধি দেখুৱাব নোৱাৰিম, কাৰণ মই এযোৰ কাপোৰ চিলোৱা নাই এতিয়ালৈকে, চিলাম বুলি ভাবিহে আছোঁ। আৰু এযোৰ দিছিলে সেই বায়ে, কালাৰটো মোৰ বহুত মৰম লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাব, অলপ খুলি পেলাই দেখুৱাই দিম ন। এনেকুৱা মাজত এনেকুৱা কণী কণী বুটা আছে, ফুল আছে, বুটা কণীয়ে ফুল কয় হয় আৰু কিবা এটা, এইযোৰ বৰ ধুনীয়া লাগিছে কাপোৰযোৰ মানে। আৰু এইযোৰ দিছিলে মাহী শাহুৰ সৰুজনী ছোৱালীয়ে দিছিলে, সৰু বায়ে দিছিলে কোনোবা, এইযোৰ আৰু এইযোৰ দিছিলে, মই যে এইদিনাখন যে গৈছিলোঁ জেঠাই ঘৰলৈ, যে তেজপুৰত যে আছে যে জেঠাইগৰাকী যায়, তেওঁৰ ছোৱালীয়ে দিছে এইযোৰ মেখেলাখন পিংক, আৰু ছোৱালীখন নিলোঁ, এইযোৰ ভাল লাগিব যেন লাগিছে মোক পিন্ধিলে দেখিবলৈ, ফিল কৰিছোঁ মই। আৰু এইযোৰ দিছিলে জেঠাই বোৱাৰীয়ে, মানে জেঠাহঁতৰ ঘৰৰ পৰা দিছিলে, মৰম লাগিছে ন কাপোৰযোৰ। আৰু ৰিচেণ্টলি বিহুত পাইছে এযোৰ গিফ্ট, দেখুৱাই আছে ৰ'ব,
এইযোৰ দিছিলে মাহীৰ বোৱাৰীয়ে, মাহী শাহুৰ বোৱাৰীয়ে। ভাল লাগিছেনে? এয়া সৰু সৰু বুটা আছে কাপোৰযোৰ, এইযোৰ কাপোৰ পিন্ধিব ভাল লাগিব। তাকে ভাবি আছোঁ বিহুত পিন্ধিবলৈ, মানে চৰি বিহু নহয়, ফাংচন আছে 7 তাৰিখে, 1 মে'ৰ 7 তাৰিখে ফাংচন আছে। ভাবিছোঁ তাত পিন্ধো নেকি কাপোৰযোৰ। তাকে আপোনালোকে প্লিজ, যোনে যোনে মোৰ ভিডিঅ' চায়, ল'ৰাসকলে যদি চায় তেওঁলোকেও কমেণ্ট কৰিব, আৰু যিসকল মহিলা আছে, মোৰ লেডিজ আছে, লেডিজ পাৰ্টি আছে, আমাৰ মোৰ লেডিজ ফ্ৰেণ্ডছবিলাক আছে, তেওঁলোকে প্লিজ কমেণ্ট কৰি জনাবচোন মই বিহুত কোনযোৰ চিলাওঁ, এযোৰ চিলাওঁ মানে ফাংচনত পিন্ধিবলৈ এযোৰ চিলাওঁ নে এযোৰ চিলাওঁ। মোৰ একো আইডিয়া অহা নাই কোনযোৰ পিন্ধিলে ভাল লাগিব, কিন্তু এইকেইযোৰ নিচিলাওঁ, বাকীকেইযোৰ মানে মই ভাবিছোঁ বিয়া চিয়াত গ'লে লাগে নহয় সময়তে, সেইটো কাৰণে। আৰু আগৰবিলাক কিমান পিন্ধিম, আমনি লাগিছে, সেইটো কাৰণে এই গ্ৰীণযোৰ লগতে ব্লুযোৰ আকৌ য়েল্ল' পিংকযোৰ এইকেইযোৰ পাছত চিলাম, যেতিয়া বিয়া চিয়া আহিব বা এনেকৈ ধুনীয়া অকেজন আহিব তেতিয়া চিলাম বুলি ভাবি থৈছোঁ। আৰু মুগাৰ মেখেলাখন এতিয়া নিচিলাওঁ, এতিয়া অলপ দুদিনমান লাহেকৈ চিলাম, সেইটো কাৰণে আপোনালোকে ক'ব কোনযোৰ এইযোৰ আৰু এইযোৰৰ ভিতৰত কোনযোৰ চিলাম কমেণ্ট কৰি জনাব। আৰু এইযোৰো মানে আমাৰ বিয়া আহি আছে, এতিয়া নকওঁ কাৰ বিয়া, সময়ত জনাম, তেতিয়া পিন্ধিম বুলি ভাবিছোঁ। এইযোৰ বৰ ধুনীয়া কাপোৰযোৰ, বহুত গৰ্জিয়াছ। তাৰপিছত বিহুৰ ফাংচনত পিন্ধিবলৈ, মানে 7 তাৰিখে ফাংচনত পিন্ধিবলৈ, মোৰ বাৰে বাৰে বিহু বিহু আহি আছে, ফাংচনত পিন্ধিবলৈ এইযোৰে চিলাওঁ নেকি, প্লিজ কমেণ্ট কৰি জনাবচোন পিন্ধিলে কেনেকুৱা লাগিব। প্লিজ প্লিজ প্লিজ, মোৰ বহুত মানে আপোনালোকৰ কমেণ্টৰ ইম্পৰ্টেণ্ট হৈ আছে এই কাপোৰ, মানে কাপোৰৰ লগত মই ডিচিশ্যন ল'ব পৰা নাই, সেইটো কাৰণে আপোনালোকৰ প্লিজ মানে কি ক'ম, 2000 years later আপোনালোকৰ অপিনিয়নবিলাক জনাব কোনযোৰ পিন্ধিলে ভাল লাগিব। দেই কাপোৰখিনি উলিয়ালোঁ, দেখুৱালোঁ আপোনালোকক, কিন্তু এতিয়া আকৌ সোমোৱাবও লাগিব নহয়, সেইটো কথা আছে। আৰু সেয়া ৰ'দৰ পৰা অনা কাপোৰ এতিয়ালৈকে সোমোৱাই নাই, কাৰণ ৰ'দৰ পৰা কাপোৰ সোমাইছোঁ, তাৰপিছতে খুৰী বৰমাহঁত আহিলে, গতিকে জাপিবলৈ সময় পোৱা নাই। তাকে আৰু এতিয়া ভাবিছোঁ যে কোনো নাহোঁতে মই ধুনীয়াকৈ চাহ একাপ খাই লওঁ, মানুহজন আহি পোৱাই নাই, আৰু 7 বাজি পাৰে হ'ল এতিয়া, মানুহজন আহি পোৱাই নাই, গতিকে ভাবিছোঁ চাহ অকণ খাই লওঁ, তাৰপাছত তেওঁলোককো বনাই মেলি দিম আৰু। আৰু আমাৰ মায়ে আজি কঁঠাল ভাজি বনাইছিলে, সি দেখুৱাম বুলি ভাবিছিলোঁ, পাহৰিয়ে থাকিলোঁ, ইমান মানে মজা হৈছিলে আজি কঁঠাল ভাজি। ৰ'ব খাই লওঁ দেই, এয়া কঁঠালৰ চব্জি, এফালে লুচি দুখন আছে, এয়া এতিয়া মই চাহৰ লগত অকণ খাম আৰু। আপোনালোকৰ লগত কথা পাতোঁতে পাতোঁতে মই ফুলত পানী দিবলৈ পাহৰিলোঁ জানেনে, সেইটো কাৰণে লৰালৰিকৈ এতিয়া ফুলত পানীখিনি দি লৈছোঁ। দি নেক্সট ডে, গুড মৰ্ণিং এভৰিৱান। ৰাতিপুৱা শুই উঠিয়ে এবাৰ আগফালে আহিলোঁ, কিন্তু দেখুৱাবলৈ, নহ'লে মই মানে ভিডিঅ' কৰিম বুলি ভবাই নাছিলোঁ। একচুৱেলি কালিৰ ব্লগটো যে মই নাসামৰিলোঁ সেইটো কথা পাহৰি গ'লোঁ। আৰু ৰাতিপুৱা উঠি একদম ব্ৰাছ ৰাছ কৰি মেলি, পানীও খোৱা নাই, ফাৰ্ষ্টত মোৰ টিফিন ৰেডি কৰি লৈছোঁ, কাৰণ মোৰ আটা মাৰিবলৈ এতিয়াও মানে ভালকৈ শিকা নাই, মায়ে শিকাইহে আছে। চ' আটা মাৰি মোৰ নিজৰ কাৰণে টিফিন ৰেডি কৰি ল'লোঁ, ৰুটি চুটি বনাই ল'লোঁ, আৰু এতিয়া যাওঁ গা ধুওঁগৈ। কথা তাৰ আগতে আমাৰ ৰাতিপুৱাৰ পৰিৱেশটো দেখুৱাই দিওঁ, একদম অৱস্থা কাহিল হৈছে। আমাৰ ইয়াত গেট লগাব আছে, গেট লগাব আছে, মনটো নাযায় এইবিলাক গেট লগাব আছে, ঢেৰ আমাৰ গেটৰ কাম বহুত বাকী আছে, ৱালো কমপ্লিট কৰিবলৈ আছে, থাকিয়ে যায়। আৰু চোতালৰ অৱস্থা, এয়া চোতাল মানে কাম কৰা মানুহ একচুৱেলি বিচাৰি পোৱা নাই, কালি দুজন বিচাৰি পাইছিলোঁ, সেয়া আকৌ তেওঁলোকো নাহিলেই, সেইটো কাৰণে কাম থাকি গ'ল। ইমান দীঘল হৈছে, মই ফুলত লাগিবলৈ একচুৱেলি একেবাৰে সময় পোৱা নাই, ফুলত লাগিম আৰু ভাবি আছোঁ, অকণ অকণতো লাগিবই লাগে, ইমান মানে একদমেই সময় দিব পৰা নাই, সেইকাৰণে মই বহুত এলেহুৱা হৈছোঁ একচুৱেলি। লাগিম আৰু লাহে লাহে অকণমান ভাল হৈ ল'ম, নে কি কয়, গাটো বৰ্তমানলৈকে মোৰ সুস্থ হোৱা নাই, তথাপিতো আগতকৈ বহুতখিনি বেটাৰ বাৰু। আৰু এল'ভেৰা পুলি চাব নেকি, এল'ভেৰা কি টিকলু টিকলু পুলি গজিছে, এয়া ঢেৰ পুলি হৈছে, এইফালেও হৈছে, আৰু আমাৰ অমিতা গছ ক'ত লাগিছে চাচোন, অমিতা গছ দেখিছে ক'ত লাগিছে বাৰু। এতিয়া গা পা ধুই লওঁগৈ, গা পা ধুই ঢেৰ কাম কৰিবলৈ আছে, নহ'লে স্কুল দেৰি হৈ যাব।
আৰু মোৰ আজিৰ টিফিন এয়া ৰুটি আৰু পটল আলু ভাজি আৰুনো কি নিম ভিডিঅ'টো আধৰুৱা হোৱাৰ বাবে কেনেকৈ সামৰিম ভাবি নাপালোঁ আৰু সেইবাবে আগৰ টিকটক ভিডিঅ' এটাকে শ্বেয়াৰ কৰি দিলোঁ আৰু প্লিজ যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত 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 ধন্যবাদ।